আমি ইতিমধ্যে এখন আশিক প্ৰাৰ্থনা নামেৰে আমি এখন পত্ৰক আমি উলিয়াইছোঁ। এই আশিক প্ৰাৰ্থনাত আমি বিতংভাৱে গোটেইখিনি কথা আমি উল্লেখ কৰিছোঁ। প্ৰথম কথা হ'ল যে আমি ভাৰতীয় জনতা পাৰ্টীয়ে আৰু অসম গণ পৰিষদ দলৰ মিত্ৰ দল হিচাপে আমি নলবাৰীৰ 17টা ৱাৰ্ডতে আমি প্ৰাৰ্থিত্ব প্ৰদান কৰিছিলোঁ। তাৰে 15টা ৱাৰ্ডত আমি ভাৰতীয় জনতা পাৰ্টীৰ আৰু 2টা ৱাৰ্ডত আমি অসম গণ পৰিষদৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিলোঁ। আৰু আপোনালোকে গম পাইছে যে ইতিমধ্যে আমাৰ 4জনকৈ প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে। গতিকে 13টা ৱাৰ্ডৰ কাৰণে নিৰ্বাচন অনুষ্ঠিত হ'ব। এই 13টা ৱাৰ্ডত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চিম্বলত মানে পদুম ফুলৰ চিহ্নত 11জন প্ৰাৰ্থীয়ে আৰু অসম গণ পৰিষদৰ চিহ্নত হাতীৰ চিহ্নত 2গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু মোৰ বিশ্বাস আছে যে নলবাৰীবাসীৰ আশীৰ্বাদত আমি আটাইকেইগৰাকী প্ৰাৰ্থীয়ে বিপুল ভোটত বিজয়ী হ'বলৈ সক্ষম হ'ব। তাৰ আগে আগে আমি নলবাৰীবাসীক এই 9টা মাহত আমি কিমানখিনি কি কৰি দিয়া হ'ল বা আমি নলবাৰীবাসীক আগন্তুক দিনত পৌৰসভাখন কৰি কি কি কৰিব বিচাৰিছোঁ তাৰ কিছু পৰিকল্পনা আজি আপোনালোকক এই আশিক প্ৰাৰ্থনাৰ জৰিয়তে আমি দিব বিচাৰিছোঁ। মুখ্যতঃ আমাৰ কথাটো আছিল যে আমি সকলোৱে এটা কথা উপলব্ধি কৰোঁ যে নলবাৰী চহৰখন অতি দ্ৰুতগতিত চহৰীকৰণ হোৱা কাৰণে বা অপৰিকল্পিতভাৱে চহৰীকৰণ হোৱা কাৰণে ইয়াত এটা বিশেষ কেইটামানৰ সমস্যাৰ সৃষ্টি হৈছিল। মুখ্যতঃ এটা কৃত্ৰিম বানপানীৰ সমস্যা, যান জঁটৰ সমস্যা বা যধে মধে বিভিন্ন ধৰণৰ বিশৃংখলভাৱে হোৱাৰ কাৰণে আমি ৰাস্তাৰ বহলীকৰণৰ সমস্যা আছিল। আমাৰ ইলেক্ট্ৰিক পোষ্টবিলাক বিভিন্ন ঠাইত মাজত পৰি গৈছিল, ৰাস্তা বহল কৰিব নোৱাৰোঁ। ড্ৰেইনবিলাকত যিমান ডাঙৰ ড্ৰেইন হ'ব লাগে সিমান ডাঙৰ ড্ৰেইন নাছিল, সৰু সৰু ড্ৰেইন, ক'ৰ পানী ক'লৈকে যাব এটা পৰিকল্পনা বহিৰ্ভূত হওঁতে এই কামসমূহ হোৱা কৰা হৈছিলে। সেইকাৰণে আমি দায়িত্ব লোৱাৰ পিছৰে পৰা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত আমি গোটেই নলবাৰী চহৰখনৰ এখন মাষ্টাৰ প্লেন প্ৰস্তুত কৰিছিলোঁ। তাত আমি চাইছিলোঁ যে নলবাৰীৰ কোনবিলাক ৰাস্তা বহল কৰিব পৰা যায়, কাৰণ ইয়াত যিহেতু প্ৰাইভেট লেণ্ড, ব্যক্তিগত মানুহৰ মাটি আছে, গতিকে ব্যক্তিগত মানুহৰ মাটিলৈতো ৰাস্তা বহল কৰা সম্ভৱ নহয়। গতিকে আমি বিচাৰিছিলোঁ যে এতিয়া থকা ৰাস্তাটোতে যদি আমি ইলেক্ট্ৰিকেল পোষ্টবিলাক শ্বিফটিং কৰি ছাইডলৈ লৈ যাওঁ, ফুটপাথবিলাক একেবাৰে ছাইডলৈ লৈ যাওঁ, আৰু য'ত য'ত চৰকাৰী ভূমি আছে, যেনেকৈ চৰকাৰী ভূমি বুলি ক'লে আমি থানাৰ সন্মুখটো, পি ডব্লিউ ডিৰ বাংলোৰ সন্মুখটো, এনেকুৱা য'ত চৰকাৰী ভূমি আছে সেই ভূমিবিলাকলৈ ৰাস্তাবিলাক বহল কৰিব পাৰোঁ নেকি, তেনেকৈ আমাৰ ৰাস্তাৰ বহল হ'ব নেকি, য'ত ব্যক্তিগত খণ্ডৰ কোনো ভূমিত অসুবিধা নোহোৱাকৈ, ব্যক্তিগত মানুহৰ ভূমিত অসুবিধা নোহোৱাকৈ আমি কিমানখিনি ৰাস্তাৰ বহলীকৰণ, ড্ৰেইনেজ আৰু অন্যান্য কামখিনি মানে কৰিব পাৰোঁ, সেই পৰিকল্পনাৰে আমি এটা মাষ্টাৰ প্লেন প্ৰস্তুত কৰিছিলোঁ। ভাৰতবৰ্ষৰ এটা আগশাৰীৰ এজেঞ্চিক আমি এই দায়িত্বটো দিছিলোঁ। তেওঁলোকে প্ৰায় 3 মাহ ধৰি এই গোটেই এজেঞ্চিটোৱে ছাৰ্ভে কৰিছিল আৰু তেওঁলোকে ইয়াৰে 4টা মূল খুঁটিলৈকে পানী ওলাই যোৱাৰ ব্যৱস্থাটো কৰিছিল আৰু সেই মৰ্মে তেওঁলোকে 18টা ৰাস্তাৰ এটা পৰিকল্পনা প্ৰস্তুত কৰিছিল যে এই 18টা ৰাস্তা বহলীকৰণ, তাত বৃহৎ আকাৰ নলা আৰু সেই বৃহৎ আকাৰ নলাবিলাকত সৰু সৰু নলাৰে কেনেকৈ সংযোগ কৰা হ'ব, এই নলাসমূহ কেনেকৈ কোনটো নলা গৈ ফুলগুৰি জানলৈ যাব, কোনটো নলা ভালুকমাৰালৈ যাব, কোনটো নলা জাহাজ এনেললৈকে যাব, এই ধৰণৰ এটা তেওঁ পৰিকল্পনা কৰি আৰু ৰাস্তাসমূহ কিমান বহল কেনেধৰণে কৰিব পাৰে গোটেই পৰিকল্পনাটো কৰিছিল। আৰু এই গোটেইখিনি পৰিকল্পনা কৰাৰ পিছত এই মাষ্টাৰ প্লেন প্ৰস্তুত কৰি আমাক দিছিলে আৰু মাষ্টাৰ প্লেন অনুসৰি এই 18টা ৰাস্তাৰ কামখিনি কৰিবৰ কাৰণে ৰাস্তা, নলা আৰু ৰাস্তাৰ বহলীকৰণ, ফুটপাথ ইত্যাদি কৰিবৰ কাৰণে প্ৰায় 300 কোটি টকাৰ প্ৰয়োজন বুলি তেখেতসকলে আমাক জনাইছিল। আৰু সেই মৰ্মে আমি মুখ্যমন্ত্ৰী মহোদয়ৰ পৰ্যায়ত আমি এই কথাটো পাতিছিলোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ে ইয়াক 4টা বছৰৰ কাৰণে 4টা পৰ্যায়ত কাম কৰাৰ পৰামৰ্শ প্ৰদান কৰিছিল যে একেলগে সকলো কাম কৰাটো সম্ভৱ নহয় আৰু একেলগে কৰিলেও গোটেই নলবাৰীৰ জনজীৱনে স্তব্ধ হৈ যাব। গতিকে আমি পৰ্যায়ক্ৰমে 4টা পৰ্যায়ত আমি কৰাৰ পৰিকল্পনা কৰিছিলোঁ আৰু প্ৰথম পৰ্যায়ত নলবাৰী চহৰৰ 6টা ৰাস্তা, পল্লা ৰাস্তা, হাজো ৰাস্তা, আমাৰ এন টি ৰোড, পি এন চি ৰোড, এনেকৈ আমি 6টা ৰাস্তা, মুখ্য 6টা ৰাস্তা হ'ল পল্লা ৰাস্তা, কলেজ ৰাস্তা, পি এন চি ৰোড, হাজো ৰোড, বৰমা ৰোড, এন টি ৰোড, এই 6টা ৰাস্তাৰ আমি প্ৰথম পৰ্যায়ত কৰাৰ পৰিকল্পনা কৰিছিলোঁ আৰু তাৰ কাৰণে আমি ইতিমধ্যে 105.72 কোটি টকা, 105.72 কোটি টকা আবণ্টন দিয়া হৈছে আৰু এই আবণ্টিত ধনৰ যিটো কামৰ শিলান্যাস
যোৱা ছয় তাৰিখে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আহি কামৰ শিলান্যাস কৰি গৈছে আৰু কেইদিনমানৰ পিছতে আমি ইয়াৰ টেণ্ডাৰ বা যিখিনি প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াখিনি কৰি লৈ আমি খুব কম দিনৰ ভিতৰত ইয়াৰ কাম আৰম্ভ কৰিম। প্ৰথম বছৰত আমি আশা ৰাখিছোঁ যে অন্ততঃ প্ৰথম বছৰত কিছু কাম আগবঢ়াই লৈ যাব পাৰিলে অহা বছৰলৈকে 2023-24 বৰ্ষলৈকে আৰু এটা ফেজৰ কাম আমি আৰম্ভ কৰিম। এনেকৈ চাৰিটা পৰ্যায়ত 18টা ৰাস্তাৰ কাম কৰি আমি সম্পূৰ্ণৰূপে নলবাৰী চহৰখন এখন বিজ্ঞানসন্মত নলা নৰ্দমা থকা ৰাস্তাসমূহ বহলীকৰণ কৰা সুন্দৰ ফুটপাথ যি ফুটপাথত গ্ৰিল লগাবৰ প্ৰয়োজন আছে গ্ৰিল থাকিব ক'ৰবাত টাইলছ থাকিব ইলেক্ট্ৰিকেল পোষ্টবিলাক ছাইডলৈ শ্বিফটিং হ'ব যাতে ৰাস্তাবিলাক বহল কৰিব পাৰি এই গোটেই খৰচ আমি ধৰি তেনেকুৱা ধৰণৰ এটা পৰিকল্পনা আমি কৰিছোঁ। গতিকে মই ভাবোঁ যে নলবাৰী চহৰৰ এই মাষ্টাৰ প্লেন অনুযায়ী যদি আমি ৰাস্তাখিনি কৰিব পাৰোঁ আমাৰ যিটো পৰিকল্পনা আছিল বা আমাৰ নলবাৰী ৰাইজে বহুদিন ভুগি অহা যিটো দুৰ্ভোগ আছিল কৃত্ৰিম বানপানী যানজঁটৰ সমস্যা এইখিনি কিছু মানে সম্পূৰ্ণৰূপে মানে মোটামুটিকৈ আমি সকাহ দিব পাৰিম নলবাৰী এখন সুন্দৰ চহৰ হিচাপে আমি আগবঢ়াই নিব পাৰিম। তাৰ লগে লগে আপোনালোকে জানে যে যোৱা 1 ফেব্ৰুৱাৰীৰ দিনাখন মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ জন্মদিন উপলক্ষে আমি 53টা কামৰ আধাৰশিলা কৰিছিলোঁ। তাৰ ভিতৰত 23টা ৰাস্তা আছিল সেই 23টা সৰু উপপথ আমাৰ আছিলে সেই 23টা উপপথৰো ইতিমধ্যে নিবিদা হৈ গ'ল টেণ্ডাৰ আমি তাৰ ঠিকাদাৰক কামো দিলোঁ আৰু তাৰ কামো দুই এটা কাম আৰম্ভ হৈছে আৰু সেই 23টা ৰাস্তাও অন্যান্য এই 105 কোটি টকাৰ উপৰি সেই 23টা ৰাস্তাৰ কাম আৰম্ভ হৈছে। তাৰপিছত পৌৰসভা গঠন কৰাৰ লগে লগে আৰু বহু কাম আহিব আমাৰ যেতিয়াই যি ধৰণৰ পৰিকল্পনাভাৱে আমি কাম কৰিম আমাৰ লক্ষ্য হ'ব যে নলবাৰী চহৰৰ এই বৃহত্তৰ আমি যিটো নলবাৰী চহৰখনৰ পৰিসীমা আমি যে বৃদ্ধি কৰিছোঁ এই বৃদ্ধি কৰা পৰিসীমাৰ কোনো ৰাস্তাই কেঁচা ৰাস্তা থাকিব নালাগে সকলো ৰাস্তাই পকা হ'ব লাগে সকলো নলাই পকা হ'ব লাগে সেই ধৰণৰ পৰিকল্পনাৰে আমি আগবাঢ়িম। আৰু আপোনালোকে গমেই পাইছে যে এইবাৰ আমি নলবাৰী চহৰৰ আয়তন কিছু বৃদ্ধি কৰিছোঁ আমি 12টা ৱাৰ্ডৰ পৰা 17টা ৱাৰ্ডলৈ গৈছোঁ চহৰখন অলপ ডাঙৰ হৈছে গতিকে চহৰৰ বাহিৰৰ অঞ্চলসমূহতো যি যি কামৰ প্ৰয়োজন হ'ব সেই কামবিলাক আমি তীব্ৰগতিত কৰিব লাগিব। ইতিমধ্যে আমি কৈছোঁৱে যে নলবাৰী চহৰখনক পৰিকল্পিতভাৱে কৰিবৰ কাৰণে এটা ভৱিষ্যতৰ দিনৰ সংহত জিলা সচিবালয় কৰাৰ আমি পৰিকল্পনা কৰিছোঁ কাৰণ নলবাৰী চহৰৰ অফিচ কাছাৰীসমূহ য'ত ত'ত আছে বিভিন্ন কাৰ্যালয় বিভিন্ন ঠাইত আছে ভাড়াঘৰত আছে য'ত ত'ত সিঁচৰিত হৈ আছে যাৰ কাৰণে নলবাৰী চহৰত কোনোবাই অফিচিয়েল কামত আহিলে ক'ৰবাত ডি চি অফিচৰ পৰা আকৌ দূৰলৈ যাব লাগে এটা মানে ঠিক পৰিকল্পিত নহয় চহৰখন সেইকাৰণে আমি এটা সংহত জিলা সচিবালয় ইণ্টিগ্ৰেটেড ডি চি বিল্ডিং আমি এটা বনাব বিচাৰিছোঁ যাৰ কাৰণে ইতিমধ্যে আমি নেশ্যনেল হাইৱেৰ ওচৰত 22 বিঘা মাটিৰ যিটো আগৰ নেশ্যনেল হাইৱেৰ ডিভিজনৰ অফিচ আছিল লোক নিৰ্মাণ বিভাগৰ সেই অফিচৰ গোটেই কাৰ্যালয়ৰ 22 বিঘা মাটি আমি জিলা সচিবালয়ৰ কাৰণে আবণ্টন দিছোঁ কেইদিনমান আগত আমি তাৰ আবণ্টন দিলোঁ।